প্ৰতীক্ষাৰ অন্তত। কথা ময়ূৰী বৰা, আবৃত্তি শ্ৰীময়ী বৰা। মনৰ ভিতৰত ৰঙা গোলাপে কলি মেলিছিল, হাঁহিছিলোঁ, কান্দিছিলোঁ আৰু অভিমান কৰিছিলোঁ। সপোনবোৰ জীপাল হৈ উঠিছিল, নাই কোনো চিন্তা, নাই কোনো ভাৱনা, উৰণীয়া মন, জীৱনবোধৰ নাই প্ৰয়োজন। হঠাৎ আহিল পচন্দ ধুমুহা, নিমিষতে হেৰাই গ'ল হাঁহিবোৰ বা মাৰুলিৰ মাজত। এটি এটি কৰি সকলো হেৰাল, মনৰ আশা, স্মৃতিৰ ভৰসা। কোনোষতে আপোন কৰোঁ তোমাক, বিধ্বস্ত মোৰ ঘৰ পৰিবাৰ। সিদিনালৈকে আছিলা মোৰ বুকুৰ কুটুম, সপোন দেখিছিলোঁ আপোন কৰাৰ। সকলো ভস্ম হ'ল কালৰ সোঁতত। বিৰহৰ বেদনা স্মৃতি মোৰ অতীতৰ, স্মৃতিকে কঢ়িয়াম চিৰদিন চিৰকাল। ধন্যবাদ।